মহানগরীত ভয়াবহ রূপত ডেঙ্গু। গুৱাহাটীৰ কেইবাটাও অঞ্চলত ডেঙ্গুত আক্রান্ত কেইবা শতাধিক লোক। ভাস্কৰনগৰ, কাৰ্বিপথ, অম্বিকাগিৰি নগৰ, বামুনি মৈদান ৰেলৱে কলনি ডেঙ্গুৰ হটস্পট হিচাপে চিনাক্ত। ডেঙ্গুত আক্রান্ত হৈ ইতিমধ্যে GMCHত ভৰ্তি 83 জন ৰোগী, বৰ্তমানলৈ মৃত্যু 3 জনৰ। এই বছৰ আমাৰ তাতে 83টা কেছ ৰিপৰ্ট হৈছে। 83টা কেছৰ ভিতৰত আমাৰ খালি এতিয়া GMCত 3টা কেছহে এডমিটেড আছে। সেই 3টাও ষ্টেবল আছে আৰু ডিচাৰ্জ হৈছে 66টা কেছ, আৰু এগেইনষ্ট মেডিকেল এডভাইজ 7টা কেছ গৈছে, আৰু ডেথ হৈছে আগৰ গোটেই 83 ভিতৰত 3টাই ডেথ হৈছে, নো মেজৰ আৰু লেটেষ্ট ডেথ হোৱা নাই। এইকাৰণে ডেংগু ইজ শ্লোলি ফেডিং আউট, আৰু হাউএভাৰ প্ৰিকশ্যনছখিনি, জেনেৰেল প্ৰিকশ্যন যিখিনি আমি কৈ আছোঁ, আঁঠুৱা ল'ব লাগে, ফগিং কৰিব লাগে, তাৰপিছত নলা নৰ্দমাখিনি চাফাকৈ ৰাখিব লাগে, সেইখিনি যদি মেইনটেইন কৰে তেতিয়াহ'লে দিছ আল্টিমেটলি ইটছ এ ছিজনেল বেমাৰ। পিছে এই তথ্য GMCHৰহে, কিন্তু চিন্তনীয় বিষয়টো হ'ল মহানগৰীৰ চুকে কোণে থকা ব্যক্তিগত চিকিৎসালয়সমূহত কিমান ডেংগু আক্ৰান্ত ৰোগী ভৰ্তি হ'ল তাৰ কোনো তথ্য নাই ব্যাকুল স্বাস্থ্য বিভাগৰ হাতত। এতিয়া এই দৃশ্য হ'ব চাওক। এইটো ভাস্কৰনগৰৰ মাজেৰে বৈ অহা এটা বৃহৎ পানী যোৱা নলা। পিছে এই নলাটোৰ দুৰৱস্থাই প্ৰমাণ কৰিছে মহানগৰীত GMC আৰু GMDAৰ অকৰ্মণ্যতাৰ কথা। আমাৰ অকল এইখিনি জেগা নাই, বহুত জেগাৰ মানুহে এইবিলাক ইয়াতে ডাম্পিং গ্ৰাউণ্ড সিহঁতে বনাইছে আৰু এইফালৰ পৰা ট্ৰাকে ট্ৰাকে আনি পেলাইছে। তেনেকৈ মানে এইটো জাবৰ পেলাই এটা হেৰি হৈ গৈছে, আৰু নলা চলাত মানে নলাত যে আছে, নলাত নহয় বহুত মানুহে পেলায়, ইয়াতে থকা মানুহে পেলায়, তেনেকৈ মানে নলাত ইমান জাম হৈছে। আৰু পানী নাই, পানী আহিলেতো আপোনাৰ পূৰা ক্লিয়াৰ হৈ যায়। ইয়াতে যদি কোনোবা যদি অলপ চাইছে, এই আগৰ পৰা পেলাই দিয়ে, গছৰ ডাল কাটি কাটি পেলায়, এইটো নালাদেকি গছৰ ডাল যাব পাৰে নেকি, এই আগৰ পৰা পেলাই দিয়ে এইবিলাক গোটেই জাবৰটো তেনেকুৱা। আমাৰ ইয়াৰ দুই এজনে মাজে মাজে চাফা কৰে, কাৰণে এইখিনি অলপ চাফাই থাকে। এই নলাটোৰ লগতে লাগি আছে এটা বৃহৎ ডাম্পিং গ্ৰাউণ্ড, যিটো ডাম্পিং গ্ৰাউণ্ডে ভাস্কৰনগৰ, কাৰ্বিপথ, বামুনি মৈদান আদি অঞ্চলসমূহত ডেংগুৰ প্ৰভাৱ বৃদ্ধি হোৱাৰ প্ৰাধান্যকাৰক হিচাপে চিহ্নিত। পিছে মহানগৰীত ডেংগুৱে জটিল ৰূপ ধাৰণ কৰা সময়ত এতিয়ালৈ টোপনিৰ পৰা সাৰি পোৱা নাই ব্যাগম স্বাস্থ্য বিভাগ। ডেংগু ৰোধৰ বাবে কেৱল মাত্ৰ মহ খেদা ধোঁৱা দিয়েই দায়িত্ব সামৰিছে ব্যাগম বিভাগসমূহে। জয়ন্ত শৰ্মাৰ ৰিপৰ্ট, প্ৰথম খবৰ।